মানে গুৱাহাটীৰ কৃত্ৰিম বানত আবদ্ধ লোকক সহায়ৰ হাত হাতীগাঁৱৰ সিজুবাৰীৰ 200ৰো অধিক পৰিয়ালক চাউল দাইল মিঠাতেল আলুকে ধৰি প্ৰয়োজনীয় সামগ্ৰী প্ৰদান জেএফ ফাউণ্ডেশ্যন আৰু MDSWSৰ সংগঠন দুটাৰ সভাপতি হাবিব মোহাম্মদ চৌধুৰীৰ উদ্যোগত বিতৰণ কৰা হয় খাদ্য সামগ্ৰীসমূহ শীঘ্ৰে মহানগৰীৰ 1000 লোকৰ মাজত বিতৰণ কৰা হ'ব খাদ্য সামগ্ৰীসমূহ এই দৃশ্য আমি আপোনালোকক দেখুৱাইছো কৃত্ৰিম বানত আবদ্ধ লোকসকলক সাহায্য প্ৰদান কৰা হৈছে গুৱাহাটীত কৃত্ৰিম বানত আবদ্ধ হৈ থকা লোকসকলক সহায়ৰ হাত আগবঢ়োৱা হৈছে হাতীগাঁৱৰ সিজুবাৰীৰ 200ৰো অধিক পৰিয়ালক চাউল দাইল মিঠাতেল আলুকে ধৰি প্ৰয়োজনীয় সামগ্ৰী প্ৰদান জেএফ ফাউণ্ডেশ্যন আৰু MDSWSৰ সংগঠন দুটাৰ সভাপতি হাবিব মোহাম্মদ চৌধুৰীৰ উদ্যোগত বিতৰণ কৰা হৈছে এই খাদ্য সামগ্ৰীসমূহ আৰু শীঘ্ৰে মহানগৰীৰ 1000 লোকৰ মাজত বিতৰণ কৰা হ'ব খাদ্য সামগ্ৰীসমূহ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয়ৰ নেতৃত্বত আৰু অসম মাইনৰিটি ডেভেলপমেণ্ট বৰ্ডৰ পৰা মই আহি উপস্থিত হৈছোঁ আমাৰ চৰকাৰে যথেষ্ট মানুহক দি আছে মানুহ সহায় কৰাৰ কাৰণে আমি চাউল দালি তেল আলু এইবিলাক মানুহক নিমখ এইবিলাক বিলাই আছোঁ মানুহক পানী দি আছোঁ আৰু বিপদৰ সময়ত থিয় হ'ব লাগে আৰু আমি সদায় মোৰ জে ফাউণ্ডেশ্যনৰ পৰা আমি সদায় এইবিলাক কাম কৰি আছোঁ এতিয়া আজি কালি আমি আকৌ যাম হুজাই ইয়াৰ পাছত আমি যাম আপোনাৰ এই ৰঙিয়াত যাম বিভিন্ন ঠাইত আমি এই সেৱা মানুহক কৰিম